সদায় মাকৈ খাই থাকোঁ, কিন্তু আজি অলপ বেলেগ ধৰণে বনাম বুলি ভাবিলোঁ। মাকৈখিনি এৰাই লৈছোঁ, এৰাই লৈ কেনে পানীত 10 মিনিট সিজালোঁ ইয়াত নিমখ দি কেনে। গাইছ আমি মাকৈটো 10 মিনিট সিজাই দিছোঁ। আমাক খাবলাটো অৱস্থা নাই, আমি শুই উঠছি না। তাইতো আব্বাৰ জেকেট পিন্ধি আছে দেই। কি খাম এতিয়া? মাকৈ আমি ঠিক আৰু বেলেগ ষ্টাইলত বনাম মাকৈটো। মাকৈ সিজালোঁ, অলপ নাটক কৰিলোঁ। তাৰপাছত গৰম পানীৰ পৰা মাকৈখিনি উঠালোঁ। উঠোৱাৰ পাছত আমি টাৱা নে কি এখন নামটো নাজানো বাৰু, তাতে তেল দিছোঁ। তেলতে আমি মছলা দিম আৰু এতিয়া মছলা আমি জলকীয়া গুড়া দিছোঁ, নিমখ দিছোঁ, জিৰা দিছোঁ আৰু কিবা কিবি মছলা দিছোঁ। এনেকৈ ভাজি দিছোঁ তেলত। ভাজাৰ পাছত আৰু অলপ টাইম ৰাখি আমি উঠাই দিলোঁ। খাবলৈ হৈ গ'ল মানে। গাইছ খাই কিন্তু খুব ধুনীয়া।